নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ প্ৰথমটি ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ আৰু লগতে নতুন বছৰত শুভেচ্ছা জ্ঞাপন কৰিলোঁ আহি থকা দিনবোৰ যাতে সকলোৰে ভাল কামনা কৰিলোঁ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব তেনেহ'লে স্কিপ নকৰাকৈ চাই থাকক সকলো যাবলৈ লৈছোঁ সেয়া এতিয়াই নকওঁ ভিডিঅ'টো চাই থাকিলে নিশ্চয় গম পাব কেমেৰামেন হৈছে মোৰ বান্ধৱী গাড়ী লোৱা হৈয়ে গৈছে কিন্তু ওলাই পোৱাৰ পিছতো নিজকে আইনাখনৰ আগত গৈ বাৰে বাৰে চাইছিলো ধুনীয়াকৈ দুয়োজনীৰ খুটাত লাগি লাগি অৱশেষত আমাৰ দুইজনী ওলোৱা হৈ গ'ল তাৰপিছত তাৰ দৰে ময়ো আমাৰ আইনৰ সন্মুখত আহি ভিডিঅ' বনাবলৈ আৰম্ভ কৰিলোঁ আৰু এতিয়া পিন্ধি ল'লোঁ ঘড়ী কিন্তু আমাৰ যাবলৈ দেৰি হৈছে ভাবিছিলোঁ সোনকালে যাম কিন্তু দুইজনী খুট খাত লাগি থাকোঁতে থাকোঁতে অমলবোৰ পাৰেই হৈ গৈছে যাবলৈতো এনেও দেৰি হৈছে কিন্তু তাইৰ ব্লেজাৰটো পিন্ধি মই উৰা মাৰি ফুৰিছোঁ আহিবলৈ দেখি দেৰি হৈছে বুলি দুইজনে লাগি লাগি এতিয়া অৱশেষত আমি খাই খাব বুলি খাই থৈ মানুহে মোৰ দুজনী শান্তি নাই তাই কৰিছে মনৰ চেলেঞ্জ যিয়ে কোনে আগতে খাই ভাগ কৰিব পাৰি আৰু দুইজনীয়ে দেৰি হৈছে বুলি জল্ডা জল্দি খালোঁ দুয়োজনী লাগে লাগিল যিহেতু মোৰ লাজ লাগে তাই কৰাইছে ভ্লগ বনোৱা আকৌ কিন্তু মোৰ উঠিছে লাজটো লুগিছে কিন্তু তাইৰ জুজটো দি আছে এইকাৰণে বনাবলৈ চেষ্টা কৰিছোঁ আৰু আমি কলৈ আহি আছো জানিবলৈও ভিডিঅ'টো শেষলৈকে চাই থাকক আমি আহিছো অসম গ্ৰন্থমেলালৈ এতিয়া টিকট কাটি ললোঁ টিকট কাটি লৈ মোৰ বান্ধৱী দীপশিখা আৰু মই আহিলোঁ এই অসম গ্ৰন্থমেলা দুহেজাৰ চৌবিছৰ ন জানুৱাৰীলৈকে থাকিব এই গ্ৰন্থমেলা গ্ৰন্থমেলাখন ক'ত হৈছে সকলোৱে জানেই নিশ্চয় তথাপিও কৈছোঁ অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ যি খেলপথাৰ আছে অৰ্থাৎ চান্দমাৰীৰ এই খেলপথাৰতে হৈ আছে অসম গ্ৰন্থমেলা তেনেহ'লে ব'লক ভিতৰলৈ যাওঁ ইয়াত বিভিন্ন ঠাইৰ পৰা অহা বিভিন্ন বুক ষ্টলসমূহ আছে আপোনালোকেও আহিব এপাক আপোনালোকৰ প্ৰিয় গ্ৰন্থ কিতাপ কবিতাপুথি প্ৰিয় সাহিত্যিকৰ উপন্যাস আদি নিশ্চয় ইয়াত পাব ময়ো এই সুযোগতে কেইখনমান মোৰ ভাল লগা কিতাপ ল'ম ল'ম বুলি ভাবি আছিলোঁ আৰু আজি লৈ ল'লোঁ আচলতে কি জানেনে সঁচাকৈ এই আমেজটো বৰ সুকীয়া নহয়নে নিজে সাঁচি থোৱা ধনেৰে কিতাপ কিনাৰ অনুভৱটো সঁচাকৈ বুজাব নোৱাৰা অনুভৱ এয়া মোৰ প্ৰথম অভিজ্ঞতা নিজৰ সাঁচি থোৱা ধনেৰে কেইবাখনো কিতাপ ললো সঁচাকৈ মনটো কিমান যে ভাল লাগিছিল লগৰজনীক বাৰে বাৰে কৈ আছো নাভাবিব দেই মই বহুত বেছি কিতাপ পঢ়ো বুলি নপঢ়ো ইমান বেছি কিন্তু কেতিয়াবা মন যায় এনেধৰণে পঢ়িবলৈ সেয়ে কেইখনমান লৈ লৈছো এইবাৰ কিতাপবোৰ দেখি মন গৈছে যেন ভাল লগা সকলোবোৰ লৈ যাওঁ কিন্তু গোটেইবোৰ নিয়াটোতো সম্ভৱ নহয় গতিকে ইয়াৰে পৰা বাচি বাচি কেইখনমান লৈছোঁ আৰু আৰু ইয়াতে শিশুসকলৰ বাবেই খুব সুন্দৰ সুন্দৰ কবিতা পুথি সাধুকথা বিভিন্ন ধৰণৰ কিতাপসমূহ ইয়াত উপলব্ধ আছে মই লোৱা কিতাপসমূহো কাষতে দি দিছোঁ দুই বান্ধৱী মিলি গ্ৰন্থমেলা চালোঁ আৰু কিতাপসমূহ ললো আৰু এতিয়া ঘৰলৈ বুলি ৰাওনা হ'লো তাৰপিছত আমি আহিলো কাষতে থকা থুকা ৰেষ্টুৰেণ্টত কিবা এটা খাবলৈ আৰু আমি ইয়াতে খালো মম' আৰু চাওমিন বোলৈ কিন্তু বহুত টেস্টি হৈছে কেতিয়াবা আপোনালোকে আহিবচোন খুব ভাল লাগিল ইয়াতে খাই দেখিছেনে খাই থাকোতে আমি কেনেকে পপপ কৰি আছো আমার মানে কথা শেষ নহয় মোৰ বেছি খাব নোৱাৰো উলাই আহো ওলাই আহোতে লাগিল কিন্তু তাই জোৰ কৰি মোক খোৱাবলৈ চেষ্টা কৰি আছে কিন্তু মোর অৱস্থা বেয়া হৈ গৈছে চকু নাক বন্ধ কৰি যেনে খালে। খাই বই শেষ কৰি এতিয়া ওলালো ঘৰলৈ যাবলৈ তাই কলে বোলে উপদি যাওঁতে আমাৰ ঘৰতে পা সোমাই যায় গতিকে তাইকো লগত লৈ আহিলোঁ আমাৰ ঘৰলৈ আশা কৰিলোঁ আজি এই মোৰ প্ৰথম ভিডিঅ'টো আপোনালোকে চাই ভাল পালে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই সকলো ভালে থাকক আকৌ লগ পাম অন্য এটা নতুন ভিডিঅ'ত